নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল। গুৱাহাটী আৰু অসমৰ ক্ৰিকেট সমৰ্থকসকলৰ বাবে ভাল খবৰ, IPL 2024ৰ ছেকেণ্ড হাফৰ যিসমূহ সময়সূচী টাইম টেবুল সেইসমূহ প্ৰকাশ কৰা হৈছে, মুকলি কৰা হৈছে। আৰু তাত আমি দেখিবলৈ পাইছোঁ যে গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামৰ নামো আমি দেখিবলৈ পাইছোঁ ৰাজস্থান ৰয়েলছৰ হোম গ্ৰাউণ্ড হিচাপে। আৰু ৰাজস্থান ৰয়েলছৰ যোৱাবাৰৰ দৰে আগৰবাৰৰ দৰে এইবাৰো দুখন মেটছ অনুষ্ঠিত হ'ব। প্ৰথমখন তেওঁলোকৰ পাঞ্জাব কিংছৰ লগত অনুষ্ঠিত হ'ব 15 মে'ৰ দিনাখন, আৰু দ্বিতীয়খন গ্ৰুপ মেটছ, দ্বিতীয়খন লীগ মেটছ ৰাজস্থান ৰয়েলছৰ 19 মে' তাৰিখে অনুষ্ঠিত হ'ব। সেইখন হ'ব কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে। গতিকে KKR টীমটো আহিব গুৱাহাটীলৈ ৰাজস্থান ৰয়েলছৰ লগত খেলিবলৈ, ছেকেণ্ড হোম গ্ৰাউণ্ড ৰাজস্থান ৰয়েলছৰ বৰ্ষাপাৰা ষ্টেডিয়াম। আৰু লগতে পাঞ্জাব কিংছ টীমটো আহিব শিখৰ ধৱনৰ নেতৃত্বত। গতিকে শ্ৰেয়স আয়াৰ, শিখৰ ধৱন আদি ভাৰতীয় তাৰকা আহিব গুৱাহাটীলৈ। গতিকে যিসকলে ভাবি আছিলে যে খেল চাম গুৱাহাটী, তেওঁলোকৰ কাৰণে বহুত ভাল খবৰ। আৰু বিভিন্ন ধৰণৰ সকলোবিলাক বৰ্তমান সময়ত শ্বেডুৱেল যিসমূহ টাইম টেবুল আছিলে সকলোবিলাক মুকলি হৈছে। প্লে অফৰ যদি আমি কথা ক'বলৈ যাওঁ, 21 তাৰিখে কোৱালিফায়াৰ 1 অনুষ্ঠিত হ'ব, আৰু সেইখন অনুষ্ঠিত হ'ব সাধাৰণতে আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত। আৰু 22 মে' তাৰিখে সাধাৰণতে এলিমিনেটৰখন অনুষ্ঠিত হ'ব 22 তাৰিখে আহমেদাবাদতে হ'ব সেইখন। আৰু 24 তাৰিখে যিখন কোৱালিফায়াৰ 2, সেইখন সাধাৰণতে 24 তাৰিখে অনুষ্ঠিত হ'ব চেন্নাইত MS চিদাম্বৰম ষ্টেডিয়াম চেপাকত। আৰু 26 তাৰিখে গ্ৰেণ্ড ফাইনেলখন অনুষ্ঠিত হ'ব 26 মে' তাৰিখে। আৰু 26 মে' তাৰিখে যিখন ফাইনেল, সেইখনো কিন্তু অনুষ্ঠিত হ'ব চেন্নাইৰ চেপাকত। গতিকে ক'বলৈ গ'লে আমি যদি চাবলৈ যাওঁ, গোটেইখিনি বৰ্তমান সময়ত ৰিভিল কৰা হৈছে, কাৰ কাৰ মেটছ কেতিয়া আছে, যিখিনি ইয়াৰ আগলৈকে ৰিভিল কৰা হৈছিলে, উলিওৱা হৈছিলে, সেইখিনিতো আমি তাৰ ওপৰত ভিডিঅ' দিলোঁৱেই। ইয়াৰ ওপৰতো আমি ভিডিঅ' দিছোঁ, আমি আপোনালোকে কাষত দেখিছেই চলি আছে যিবিলাক খেলৰ তাৰিখবিলাক চলি আছে। আৰু এই যিটো পোষ্ট, আমাৰ যিটো ইনষ্টাগ্ৰাম হেণ্ডেল আছে, আমাৰ ইনষ্টাগ্ৰামৰ যিটো পেজ আছে ক্ৰিকেট গুৰু আছাম বুলি আপোনালোকে পাব, তাত মই পোষ্ট কৰি দিছোঁ, আপোনালোকে ভালদৰে চাই ল'ব পাৰিব গোটেই তাৰিখখিনি আমিতো ইয়াত দিছোঁ। তাৰ উপৰিও আপোনালোকে যদি ৰাখিব বিচাৰে লগত, তাত গৈ পেলাই চাবগৈ পাৰে ভালদৰে, তাত সাধাৰণতে আপোনালোকে ৰাখি থ'ব পাৰিব যিটো শ্বেডুৱেল। এইসমূহতো সাধাৰণতে আপোনালোকে চালেতো গুগলতো ওলাব, সাধাৰণতে পাছত ওলাইয়ে যাব নিশ্চিতভাৱে যিসমূহ শ্বেডুৱেল। কিন্তু মেইন কথাটো হ'ল যে গুৱাহাটীত খেল পৰিছে 15 মে' আৰু 19 মে'। আৰু 19 মে' তাৰিখে যিখন ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মেটছ হ'ব, সেইখন শেষৰখন গ্ৰুপ মেটছ হ'ব। গতিকে শেষৰখন গ্ৰুপ মেটছ, যদি সেইখন বহুত গুৰুত্বপূৰ্ণ খেলো হ'বগৈ পাৰে, গতিকে কাৰণ সেইখনত পইণ্টৰ ইফাল সিফাল হৈ যাব পাৰে, কাৰণ আপোনালোকে জানেই যে শেষত গৈ পেলাই কেনেকুৱা টনাটনি হয় টপ ফ'ৰ পাবলৈ। গতিকে সেইখনতো বহুত ইম্পৰ্টেণ্ট মেটছ দিছে এইবাৰ গুৱাহাটীত, ইম্পৰ্টেণ্ট হ'ব নিচিনা লাগিছে। আৰু RR আৰু KKR এইবাৰ দুয়োটা টীমে কিন্তু IPL জিকাৰ প্ৰবল দাবীদাৰ, গতিকে সেইখন এখন মহাশক্তিশালী মেটছ হয়। কিন্তু চাবলগীয়া হ'ব, মই যাব পাৰোঁ নাই চাবলগীয়া হ'ব, সেইখন চাবলৈ মন আছিলে যিখন একেবাৰে শেষৰখন মেটছ KKR আৰু RR, মই চাবলগীয়া হ'ব যে সময় মিলে নে নিমিলে, সময় সুবিধা সেইটোৱে মেইন কথা হয়। সাধাৰণতে পৰীক্ষা চৰীক্ষা পৰি যায় আকৌ আমাৰ, সেইটো কাৰণে দিগদাৰ। বাকী যি কি নহওক, এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ' লৈ মানে প্ৰতিশ্ৰুতি মই বিদায় মাগিছোঁ, আৰু এই ভিডিঅ'টো যিমান পাৰি সিমান শ্বেয়াৰ কৰি দিয়ক আপোনালোকৰ লগৰ ক্ৰিকেট সমৰ্থকসকললৈ, আৰু যিসকলে গুৱাহাটীত খেল চাম বুলি ভাবি আছে তেওঁলোকলৈ শ্বেয়াৰ কৰি দিয়ক। ধন্যবাদ।